আগুৱাই যাব পাৰি, নিজৰ এলেকাৰ উন্নতি কৰিব পাৰি, আগবাঢ়িব পাৰি। এই ক্ষেত্ৰত প্ৰশাসনক মই ধন্যবাদ দিবলৈ নোৱাৰিছোঁ, কাৰণ তেওঁলোকে পূজা পূজা আহিলে পূজা আহিলে মানুহে হেৰি আগতে তাৰ ব্যৱস্থা লয় আৰু সেই ব্যৱস্থাৰ লগত আহিও আছে, তেওঁলোকে আমাক সহায় কৰি আমিও তেওঁলোকক সহায় কৰিছোঁ। গতিকে উপয়ত মানে সমাজৰ আগত উত্তমভাৱে আমাৰ ইমানসকলে ধুনীয়াকৈ এই বস্তুখিনি আমাৰ ৰাইজৰ মাজত কৈ থাকে প্ৰত্যেক বছৰ, এইবাৰ আৰু ধুনীয়াকৈ আৰু ৰেফাৰেঞ্চ দি পেলাই আৰু ভাল ধৰ্মীয় যিবিলাক কথা কথা আছে সেইবিলাক বুজাই দিয়ে যে ধৰ্মৰ বিভিন্ন ধৰ্মাৱলী বিভিন্ন ভাষা ভাষীৰ লোক আছে আৰু এখন শান্তি শান্তিৰ স্থান হিচাপে বুজাই অঞ্চল কৰা এটা কথা আছে আৰু এইটো কাৰণে আমি ভাগ্যৱান হ'ব যে ইয়াত আমাৰ বিভিন্ন ধৰ্মাৱলী বিভিন্ন ভাষা ভাষীৰ লোক একেলগে থকাৰ কাৰণে ইয়াত অশান্তি সহজতে নহয়, সহজতে অশান্তি হ'বৰ হোৱাৰ কোনো হেৰি নাই আৰু এইটো হোৱা নাই আৰু ভৱিষ্যতেও নহয়। মাজে মাজে আমাৰ এই শান্তিৰ স্থানখনত কেতিয়াবা অশান্তিৰ ধুমুহাৰ সৃষ্টি হ'বৰ কাৰণে এটা কিছুমান শক্তিয়ে চেষ্টা কৰে, সেইবিলাক থাকিব, কিছুমান ৰাজনীতি, কিছুমান কূটনীতি, কিছুমান উগ্ৰ সাম্প্ৰদায়িক, কিছুমান মৌলবাদী, এইবোৰ সময় চিন্তাধাৰাৰ শক্তিবিলাক কেতিয়াবা আমাৰ কথা পাৰিব। কিন্তু ধন্যবাদ দিব লাগিব সজাগ ৰাখি ৰাখি আমি মানুহিত কৰি থাকিম আৰক্ষীৰ লগত লাগিব, আৰক্ষীৰ লগত, আৰক্ষীৰ লগত থাকিব আৰু বিভিন্ন দল সংগঠনৰ মানুহ থাকিব বা এই ঈদগাহ মৈদানত বা যিবিলাকৰো প্ৰেচিডেণ্ট ছেক্ৰেটাৰী হ'ব বিভিন্ন সংগঠনৰ দল সংগঠনৰ মানুহৰ নাম থাকিব। মানে সেই গ্ৰুপত বিভিন্ন যিবিলাক আৰক্ষীক জনাবলগীয়া কথা থাকে সেই গ্ৰুপত জনাব পাৰিব, হয় যাতে কিবা যদি কিবা যদি কোনোবা বেয়া ঘটনা ঘটে বা কিবা যদি হোৱাৰ চান্স থাকে যিকোনো ঘটনা সেইটো সংক্ৰান্তে যাতে লগে লগে জনাব পাৰি বা পুলিচেও গম পায় বা এডমিনিষ্ট্ৰেশ্যনেও গম পায় সেইটো কাৰণে এই হোৱাটছএপ গ্ৰুপটো বেছিকেলি খোলা হৈছে। আপোনালোকৰ ফালৰ পৰা এটা মেছেজ দিব বিচাৰিছে নেকি ঈদক লৈ পিনি যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি হ'ব নালাগে? আমি সজাই জিলা প্ৰশাসনৰ পৰা পুলিচৰ পৰা আমি চবকে ঈদ উপলক্ষে চবকে মই সজাইবাসী বা